মেট্রিক এক্সাম দি লাস্ট এক্সাম ঘৰত যোৱা টাইমত বাইক এক্সিডেন্ট হয় মোৰ। মই মানে যেতিয়া মানে শুনিলোঁ আৰু ভাল নহওঁ তেতিয়া দুবাৰ সুইচাইডো কৰিছিলোঁ। নৰ্মেল লাইফত আমি যেতিয়া জীয়াব তো বহুত ইজি, মানে সব কাম কৰা যিকোনো যি কৰোঁ মানে ইজি হৈ যায়। আৰু হেণ্ডিকেপ মানে বহুত প্ৰব্লেম আহে ন, মানুহবিলাক উৎসাহ দিছে যে আপুনি ফিল্টত ওলাই আহিছে, আপুনি হেণ্ডিকেপ মানুহ হৈ এই জমাটো কৰি আছে, বহুত ভাল লাগিছে, চেলুট দাদা। অঁ আপোনাৰ মানে ঘৰটো কোনখিনিত মই বুজি পোৱা নাছিলোঁ, অলপ তললৈকে আহি যাব। অঁ মই মানে হেণ্ডিকেপটো আহিব নোৱাৰিম ওপৰত, আপুনি অলপ তললৈকে আহি যাব। অঁ আজি নিশা 7:50 মিনিটত।